বিজয়া দশমী বহুতো নামেৰে জনা যায়, যেনে দশেৰা, দশহৰা বা দশইন হৈছে হিন্দু উৎসৱ য'ত ভালৰ অশুভৰ বিজয় উদযাপন কৰা হয়। ভাৰতবৰ্ষত বন্ধৰ দিন, যিটো হিন্দু পঞ্জিকা অনুসৰি আশ্বিন মাহৰ উজ্জ্বল অৰ্ধ শুক্লপক্ষৰ দশম দিনটো পালন কৰা হয়। দশেৰা চৰকাৰী বন্ধৰ দিন, সাধাৰণতে জনতাৰ বাবে ই এটা ছুটিৰ দিন আৰু স্কুল আৰু বেছিভাগ ব্যৱসায়িক প্ৰতিষ্ঠান বন্ধ থাকে। হিন্দু ধৰ্মৰ বহু লোকে সমগ্ৰ ভাৰতবৰ্ষতে ঘৰতে বা মন্দিৰত বিশেষ প্ৰাৰ্থনা সভা আৰু দেৱতা খাদ্য প্ৰসাদৰ জৰিয়তে বিজয়া দশমী পালন কৰে। ইয়াৰ উপৰিও বাহিৰৰ মেলা আৰু ৰাৱণৰ প্ৰতিমূৰ্তিৰে বৃহৎ পেৰেড অনুষ্ঠিত কৰা হয়। সন্ধিয়া অগ্নিকুণ্ডত এই প্ৰতিমূৰ্তিসমূহ জ্বলোৱা হয়। নৱৰাত্ৰি উৎসৱৰ শিখৰত উপনীত হৈছে বিজয়া দশমী। উত্তৰ ভাৰতৰ ৰামলীলা পৰিৱেশন কৰা হয়। কৰ্ণাটক ৰাজ্যৰ মহীশূৰ চহৰত হাতী আৰোহণ কৰা হয়। সিংহাসনত দেৱী চামুণ্ডেশ্বৰীকে ধৰি এক বৃহৎ উৎসৱ আৰু শোভাযাত্ৰা কৰা হয়। কৰ্ণাটক ৰাজ্যত ঘৰুৱা আৰু কৰ্ম সম্পৰ্কীয় সঁজুলি যেনে কিতাপ, কম্পিউটাৰ, ৰন্ধন কেৰাহী আৰু বাহনৰ আশীৰ্বাদ লোৱা হয়। বংগত লুচি আৰু আলুৰ দম, ডিপ ফ্ৰাইড মছলাযুক্ত আলুৰ জলপানকে ধৰি বিশেষ খাদ্য প্ৰস্তুত কৰা হয়। বহু হিন্দুৰ মতে বিজয়া দশমী নতুন উদ্যোগ, প্ৰকল্প বা যাত্ৰা আৰম্ভ কৰাটো ভাগ্যৰ কথা। মহাভাৰতৰ কাহিনী পাণ্ডৱ ভাতৃদ্বয়ৰ নিৰ্বাসনৰ কাহিনীৰ প্ৰতীক হিচাপে হোমী গছৰ পাতৰ উপহাৰৰ আদান প্ৰদানো কৰিব পাৰে। বিজয়া দশমীৰ দিনা ভাৰতত চৰকাৰী কাৰ্যালয়, ডাকঘৰ আৰু বেংক বন্ধ থাকে। ষ্ট'ৰ আৰু অন্যান্য ব্যৱসায় আৰু সংস্থাসমূহ বন্ধ হ'ব পাৰে বা খোলাৰ সময় কম হ'ব পাৰে। সেইদিনা ৰাজহুৱা পৰিবহণ ব্যৱস্থা কৰিব বিচৰাসকলে স্থানীয় পৰিবহণ কৰ্তৃপক্ষৰ সৈতে যোগাযোগ কৰি সময়সূচী পৰীক্ষা কৰি ল'ব লাগে। বিজয়া দশমীত হিন্দু দেৱতা ৰামৰ অসুৰ ৰজা ৰাৱণৰ ওপৰত বিজয় আৰু অশুভৰ ওপৰত ভালৰ বিজয় উদযাপন কৰা হয়। মহাকাব্য ৰামায়ণত ভগৱান ৰামৰ কাহিনী কোৱা হৈছে, যিয়ে নিজৰ পত্নীৰ বাবে মৰম লগা সীতাক জয় কৰে। মাথো লংকাৰ অসুৰ ৰজা ৰাৱণে তাইক কঢ়িয়াই লৈ যায়। ৰামায়ণত ৰাৱণৰ গুৰুত্বপূৰ্ণ ভূমিকা আছে। ৰাৱণৰ এগৰাকী ভগ্নী আছিল সুৰ্পণখা নামেৰে পৰিচিত। ৰাম লক্ষ্মণ ভাই ভনীৰ প্ৰেমত পৰি তাইৰ এজনক বিয়া কৰাব বিচাৰিছিল। লক্ষ্মণকে তাইক বিয়া কৰিবলৈ অস্বীকাৰ কৰিলে আৰু ৰামে কৰিব নোৱাৰিলে, কিয়নো সি ইতিমধ্যে সীতাৰ লগত বিয়া হৈছিল। সুৰ্পণখাই সীতাক হত্যা কৰাৰ ভাবুকি দিছিল যাতে তাই ৰামক বিয়া কৰাব পাৰে। এই কথাই লক্ষ্মণক শুদ্ধ কৰি পেলালে, যিয়ে সুৰ্পণখাৰ নাক কাণ কাটি পেলালে। তাৰপিছত ৰাৱণে ভনীয়েকৰ আঘাতৰ প্ৰতিশোধ ল'বলৈ সীতাক অপহৰণ কৰে। পিছত সীতাক উদ্ধাৰৰ বাবে ৰাম আৰু লক্ষ্মণে যুদ্ধ কৰে। বান্দৰ দেৱতা হনুমান আৰু বান্দৰৰ বিশাল সৈন্যই তেওঁলোকক সহায় কৰিছিল। মহাভাৰত হৈছে বিজয়া দশমী উৎসৱত ভূমিকা লোৱা আন এক হিন্দু কাহিনী ধাৰাবাহিক। পাণ্ডৱসকল আছিল পাঁচজন ভাতৃ, যিয়ে এটা সুকীয়া অস্ত্ৰৰে অশুভ শক্তিৰ সৈতে যুঁজিছিল। অস্ত্ৰ শস্ত্ৰ ত্যাগ কৰি এবছৰৰ বাবে নিৰ্বাসিত হ'ল। স্বামী গছত অস্ত্ৰ লুকুৱাই ৰাখিছিল আৰু নিৰ্বাসনৰ পৰা উভতি আহোঁতে একে ঠাইতে পাইছিল। তাৰপিছত তেওঁলোকে যুদ্ধলৈ যোৱাৰ আগতে গছজোপা পূজা কৰিছিল, যিটো যুদ্ধত তেওঁলোকে জয়ী হৈছিল। এই মহাকাব্যখন বিজয়া দশমীৰ সময়তো স্মৰণ কৰা হয়। সমগ্ৰ বিজয়া দশমী উদযাপনত দেখা পোৱা প্ৰতীকসমূহৰ ভিতৰত আছে অগ্নিকুণ্ড আৰু আতচবাজী, ৰাৱণৰ কাগজ আৰু কাঠৰ প্ৰতিমূৰ্তি, মানুহৰ কপালত ৰঙা দাগ বা টিকা ৰং কৰা। প্ৰায়ে অগ্নিকুণ্ডত ৰাৱণৰ প্ৰতিমূৰ্তি জ্বলোৱা হয়।